नमस्कार सकलके आसामिस एडुकेशनल ज्ञान चेनेल नतुन एटा भिडिओ लैछो स्वागत जानाइछो। मैं अनुपम दास एसिस्टेंट टीचार। आज भिडिओ मूलत सीटेट उत्तीर्ण प्रार्थी सकलर बाबे प्रस्तुत करा हैछे। जी सकल अहोमत बर्तमान सीटेट उत्तीर्ण होइ आछे सेइ सकल प्रार्थीये ए भिडिओटुर पुरा बहुखिनि लाभदायक खबर पाबो बुलि आशा राखिछो। सेइहे आहक भिडिओटुर विषय बस्तुलै आगबाहु। तार आगते सरु एटा रिक्वेस्ट, जदि आपुनि आसामिस एडुकेशनल ज्ञान चेनेल प्रथमबारर कारणे भिजिट करि आछे तेतिया हले प्लीज चेनेल सबसक्राइब करिब आरु भिडिओटो भाल पाले एटा लाइक करिब। इतिमध्ये अहोमत विगत बर्षसमूहत सीटेट उत्तीर्ण प्रार्थीसकलक अहोम शिक्षक नियुक्ति प्रक्रियात तेओलोकक आवेदन करिबर कारणे সুবিধা প্ৰদান কৰা হৈছিল আৰু বহু চিটেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে ইতিমধ্যে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত মেধাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰি তেওঁলোকে শিক্ষকতাৰ চাকৰি কৰি আছে। বৰ্তমান সময়ত সদ্যহতে যি অসম চৰকাৰ গঠন হ'ল সেই অসম চৰকাৰৰ নেতৃত্বত মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰেণুস পেগু ডাঙৰীয়াই শিক্ষামন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছতেই অসম চৰকাৰে ইতিমধ্যে এটা প্ৰেছ বিবৃতিত কৈছিল যে কোভিড পৰিস্থিতিৰ সামকটাৰ লগে লগে অসমত বৃহৎ সংখ্যক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব। প্ৰায় 1,00,000 নিযুক্তি প্ৰক্ৰিয়া তেওঁলোকে আৰম্ভ কৰিব আৰু এই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ সৰহসংখ্যক পদেই হ'ব শিক্ষক পদ। গতিকে শিক্ষক পদত নিযুক্তি লাভ কৰিবৰ বাবে বৰ্তমান NCERTৰ গাইডলাইন অনুসৰি এজন প্ৰাৰ্থী শিক্ষক যোগ্যতা পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব, লগতে BEd বা DLED প্ৰফেচনেল কোৱালিফিকেশ্যন থাকিব লাগিব। এইখিনি আমি সকলোৱে জানো, কিন্তু মূলতে কথা হ'ল আগন্তুক দিনত কোভিড পৰিস্থিতিৰ সামকটাৰ লগে লগে চৰকাৰে শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব আৰু বিজ্ঞাপন প্ৰকাশ কৰিব। এই বিজ্ঞাপন প্ৰকাশ কৰাৰ আগতেই শিক্ষামন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে যিখিনি কথাই প্ৰেছ মিটত তেওঁ কৈছে যে চিটেট উত্তীৰ্ণ প্ৰাৰ্থীক আগন্তুক দিনত অসমত শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰা নহ'ব বা তেওঁলোকক আবেদন কৰিবলৈ সুযোগ দিয়া নহ'ব। এতিয়া আমি NCERTৰ ৰুল অনুসৰি এটা কথা ক'ব পাৰোঁ যে যেতিয়া ৰাজ্য এখনত সুকীয়াকৈ টেট অনুষ্ঠিত কৰা নহয় তেতিয়া চিটেট বা চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি পৰীক্ষা পাছ কৰা প্ৰাৰ্থীসমূহক সেই ৰাজ্য চৰকাৰখনে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে সুযোগ সুবিধা দিয়ে। আৰু ঠিক তেনেকৈ অসম চৰকাৰো বিগত সময়ত চিটেট প্ৰাৰ্থীসকলক নিযুক্তি প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত কৰিছিল। 2012 চনত যেতিয়া জেনেৰেল টেট অনুষ্ঠিত হৈছিলে তাৰ পিছৰ পৰা 2019 চনলৈকে জেনেৰেল টেট অনুষ্ঠিত হোৱা নাছিল। অৱশ্যে সুকীয়াকৈ স্পেচিয়েল টেট আদি অনুষ্ঠিত হৈছিল যদিও জেনেৰেল টেট অনুষ্ঠিত নোহোৱাৰ কাৰণে চিটেটৰ প্ৰাৰ্থীসকলক নিযুক্তি প্ৰদান কৰিবৰ কাৰণে বা শিক্ষক চাকৰিত আবেদন কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰা হৈছিলে। কিন্তু বৰ্তমান যিহেতু অসমত এতিয়াও অসম টেট পাছ কৰা বহু প্ৰাৰ্থী আছে যিসকলে এতিয়াও নিযুক্তি লাভ কৰা নাই, গতিকে এইসকল প্ৰাৰ্থীক নিযুক্তি প্ৰদান কৰিবৰ কাৰণে যিহেতু বহুত পদ নাই শিক্ষামন্ত্ৰী বা শিক্ষা বিভাগৰ মতে, গতিকে সেয়েহে আগন্তুক দিনত যি বিজ্ঞাপন প্ৰকাশ হ'ব তাত চিটেট উত্তীৰ্ণ প্ৰাৰ্থীক আবেদন কৰিবলৈ দিয়া নহ'ব বুলি কৈছে। কিন্তু এইটো নহয় যে আমি আসামিস এডুকেশ্যন জ্ঞান চেনেলৰ পৰা এইটো ক'ব বিচাৰিছোঁ যে আপোনালোকে নিৰাশ নহ'ব, যিসকল চিটেটৰ প্ৰাৰ্থী আছে নিৰাশ নহ'ব। হয়তো আগন্তুক যি শিক্ষক নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ হ'ব তাত আপোনালোকে হয়তো এবাৰৰ কাৰণে আবেদন কৰিবলৈ সুযোগ নাপাব পাৰে, কিন্তু যদি আপুনি চিটেট কোৱালিফাইড কৰি থয় আপোনালোকে নিশ্চয় জানে কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা আৰম্ভ কৰি সেই বিদ্যালয়সমূহত আবেদন কৰাৰ লগতে পৰৱৰ্তী দিনত যেতিয়া অসম টেটৰ প্ৰাৰ্থী নিযুক্তি
পোৱাৰ ক্ষেত্ৰত কমি আহিব, তেতিয়া আকৌ পুনৰ চিটেটৰ প্ৰাৰ্থীক আবেদন কৰিবলৈ সুযোগ দিয়া হ'ব। গতিকে আপোনালোকে আপোনালোকৰ অৰ্হতাটো অৰ্থাৎ টেট কোৱালিফাইড কৰি থোৱাটো খুব ভাল কথা হ'ব। কিন্তু এইখিনিতে এটা প্ৰশ্ন উদয় হয়, যদি অসম চৰকাৰে অৰ্থাৎ বিগত বৰ্ষত অসমত বিজেপি চৰকাৰ আছিল আৰু বৰ্তমানো অসমত বিজেপি চৰকাৰ আছিল, 19 চনৰ যেতিয়া সাধাৰণ টেট অৰ্থাৎ জেনেৰেল টেট অনুষ্ঠিত হৈছিলে, তেতিয়া অসমত LPME হাইস্কুলত বহু অসম টেটৰ প্ৰাৰ্থী উত্তীৰ্ণ হৈছিলে। যদিহে NCERT গাইডলাইন মনা হৈছিলে, তেতিয়াহ'লে সেই নিযুক্তিটোতো চিটেটৰ প্ৰাৰ্থীক আবেদন কৰিবলৈ সুযোগ সুবিধা দিব নালাগিছিল। গতিকে সেই সময়ত অসমত অসম টেটৰ প্ৰাৰ্থী যথেষ্ট সংখ্যক থকাৰ পিছতো চিটেটৰ প্ৰাৰ্থীয়ে আবেদন কৰিলে আৰু বৰ্তমানো চিটেটৰ প্ৰাৰ্থীয়ে কিন্তু চাকৰি কৰি আছে। এবাৰ নিয়ম ভংগ কৰা দেখা যায় আৰু এবাৰ নিয়ম ৰক্ষা কৰিবলৈ যোৱা দেখা যায়। গতিকে আমি এই ভিডিঅ'ৰ যোগেদি শিক্ষা বিভাগ তথা শিক্ষামন্ত্ৰী অসম চৰকাৰ সকলোকে অনুৰোধ জনাইছোঁ, যদিহে অসমত সঁচাই এতিয়াও বহু সংখ্যক অসম টেট কোৱালিফাইড কৰা যুৱক যুৱতী আছে, তেতিয়াহ'লে নিশ্চয় অসম টেট পাছ কৰা ছাত্ৰ ছাত্ৰীক NCERT ৰুলছ অনুসৰি তেওঁলোকক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়াটো উচিত। দিয়ক, তাৰপিছত চিটেটৰ প্ৰাৰ্থীসকলক দিয়ক, যদিহে অসম টেটৰ প্ৰাৰ্থী কমি আহিছে। কিন্তু এবাৰ অসম টেটৰ প্ৰাৰ্থীক বঞ্চিত কৰি চিটেটৰ প্ৰাৰ্থীক অন্তৰ্ভুক্ত কৰা, আকৌ এবাৰ অসম টেটৰ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দি চিটেটৰ প্ৰাৰ্থীক বঞ্চিত কৰা, সেইখিনি নকৰি ইতিমধ্যে আমি উল্লেখ কৰা অসম টেটৰ প্ৰাৰ্থীসকলক দি চিটেটৰ প্ৰাৰ্থীসকলক পুনৰ আবেদন কৰিবলৈ সুবিধা দিয়াটো উচিত বুলি ভাবোঁ। পৰৱৰ্তী পৰ্যায়ত আমি নতুন ভিডিঅ'ত আকৌ লগ পাম। এই ভিডিঅ'ত ইতিমধ্যে চিটেটৰ প্ৰাৰ্থীসকলে নিযুক্তি পোৱাৰ যি আশংকাত ভুগি আছে, এই আশংকাত ভোগাৰ কিবা যদি আপোনাৰ ক'বলগীয়া থাকে বা মতামত থাকে, তেতিয়াহ'লে আপুনি কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। পৰৱৰ্তী পৰ্যায়ত আমি আপোনাৰ কমেণ্ট আমি যোগ কৰিবলৈ চেষ্টা কৰিম। হয়তো মই কোৱাখিনিত কিবা ৰৈ যাবও পাৰে। গতিকে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে প্ৰাগ নিউজত টক শ্ব'ত চিটেটৰ সন্দৰ্ভত যিখিনি কথা কৈছিলে, আমি এই ভিডিঅ'ৰ শেষত সেইখিনি কথা যোগ কৰিবলৈ চেষ্টা কৰিম। আপুনিও সেই কথাখিনি শুনা উচিত। আহক, তেতিয়াহ'লে ভিডিঅ'টো আজি ইমানখিনিতে সামৰণি মাৰিব বিচাৰিছোঁ। সকলোকে পুনৰবাৰ ধন্যবাদ জনাই আজিৰ ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ। এতিয়া আহোঁ শিক্ষকৰ প্ৰসংগলৈ। চি টেট, চেণ্ট্ৰেল টেট, এই চি টেট শিক্ষকসকলৰ এটা অভিযোগ যে তেওঁলোকে অসমীয়া ফাৰ্ষ্ট লেংগুৱেজ হিচাপে লৈ, প্ৰথম বিষয় হিচাপে লৈ পৰীক্ষা দিছিলে আৰু কিছুদিন আগলৈকে অসমীয়া প্ৰথম বিষয় হিচাপে পৰীক্ষা দি উত্তীৰ্ণ হোৱা চি টেট প্ৰাৰ্থীসকলক ইয়াত মকৰল কৰা হৈছিলে। কিন্তু আজি কেইবাবছৰো চি টেট প্ৰাৰ্থীসকলক ইয়াত অগ্ৰাধিকাৰ দিয়া নাই। আৰু যিহেতু অসমীয়া ফাৰ্ষ্ট লেংগুৱেজ, তেওঁলোকে গৈ হাৰিয়ানা বিহাৰতো চাকৰি কৰিব নোৱাৰে আৰু অসমতো তেওঁলোকে অগ্ৰাধিকাৰ নাপায়। এতিয়া শেহতীয়াকৈ যোৱা ফেব্ৰুৱাৰী মাহত গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ৰায়দান কৰিছে যে তেওঁলোকক অসম টেট, ষ্টেট টেটৰ সৈতে একেধৰণৰ বুলি গণ্য কৰিব লাগে। এইটোত আপোনাৰ কি পৰ্যবেক্ষণ? ইয়াত মূল কথাটো হ'ল আমাৰ ৰাইট টু এডুকেশ্যন এক্টৰ অধীনত ইয়াত এটা ষ্টেটিউটৰী অথৰিটি আছে, নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন। ইয়াৰ মানদণ্ডবিলাক, ইয়াৰ গাইডলাইনখিনি তেওঁলোকে ঠিক কৰি দিছে। আৰু ইয়াত এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্ট বুলি এটা, কোন গভৰ্ণমেণ্টে পৰীক্ষাটো পাতিছে। এতিয়া গভৰ্ণমেণ্ট এখনে যেতিয়া পৰীক্ষা এটা পাতে, নিজৰ প্ৰয়োজনৰ কাৰণে পাতে। যদি অসমত ৰাজ্য চৰকাৰ এখনে যদি পৰীক্ষা সময়মতে নাপাতে, অৰ্থাৎ তাৰমানে তেওঁৰ হাতত নিযুক্তি দিব পৰাকৈ নিজে পৰীক্ষা পাতি সৃষ্টি কৰি থোৱাত শিক্ষক নাই, প্ৰাৰ্থী নাই, তেতিয়া তেওঁ আনৰ পৰা ল'ব লাগিব। তেনে পৰিস্থিতিত তেওঁ চি টেট পাছ কৰি থকা কেণ্ডিডেটক তেওঁ ল'ব পাৰে, সেইখন চৰকাৰে ল'ব পাৰে। সেইটো বিকল্প। কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত, অসমে যিহেতু আমি টেট পৰীক্ষা পাতিছোঁ, কিহৰ কাৰণে পাতিছোঁ, যে আমাক শিক্ষকৰ পদ পূৰণ কৰিব লগা আছে। গতিকে গাইডলাইনত যেতিয়া চি টেট পাতিছে, কোনে পাতিছে? চেণ্ট্ৰেল গভৰ্ণমেণ্টে পাতিছে। চেণ্ট্ৰেল গভৰ্ণমেণ্টে কাৰ কাৰণে পাতিছে? নিজৰ কাৰণে পাতিছে। গতিকে যদি
চেন্ট্ৰেলিয়ে গোটেই পৰীক্ষাটো হ'লহেঁতেন টেট পৰীক্ষাটো, তেতিয়াহ'লে ষ্টেটবিলাকে পতাৰ নাথাকিলে নাথাকিল। আজিৰ তাৰিখত মোৰ অসম চৰকাৰৰ, মই কেইদিনমান হৈছে মন্ত্ৰী হোৱা, মই আগতেও স্পষ্ট কৰিছোঁ আমাৰ কোনো পলিচি সিদ্ধান্ত নাই অন্য ধৰণে। আমাৰ হাতত যিটো এন চি টিৰ গাইডলাইন আছে, গাইডলাইন মতে আমি পৰীক্ষা পাতিছোঁ। আমাৰ হাতত পৰ্যাপ্ত পৰিমাণে চি টেট কি কয় আমাৰ নিজৰ টেট পৰীক্ষা পাছ কৰা প্ৰাৰ্থী আছে, গতিকে তেওঁলোকক আমি চাকৰিত নিযুক্তি কৰাৰ কাৰণে আমি দায়বদ্ধ। আমাৰ ইয়াত যেতিয়া পৰীক্ষা পতা হয় তে পৰীক্ষাত আমি কেইবাটাও আমাৰ লোকেল লেংগুৱেজবিলাকৰ প্ৰাধান্য দিওঁ। মই কথাটো কোৱা নাই যে অসমীয়া তেওঁলোকৰো আছে, গতিকে সেইটোৰ ভিত্তিতে অকল অসমীয়া মাতৃভাষাটোৰ ভিত্তিতহে নিযুক্তি হ'ব, সেই কথাটো মই কোৱা নাই। কিন্তু আমাৰ অপশ্যনটো বহল, গতিকে মই একেবাৰে সম্পূৰ্ণৰূপে আজিৰ তাৰিখত মই চি টেট যিসকল আছে পাছ কৰি আছে তেওঁলোকক সকলোকে মই নিৰাশ কৰিবও নিবিচাৰোঁ। কিন্তু ইংৰাজীত এটা কথা আছে, ইউ ডোণ্ট কিপ অল দ্য এগছ ইন ওৱান বাস্কেট। যিসকলে এটা সংস্থাপন বিচাৰিছে, চাকৰি বিচাৰিছে, তেওঁলোকেনো অকল চি টেটটো কি দি পেলাই কিয় বহি আছে, তেওঁলোকে আসাম টেট অন্য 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 দিশত কিয় চেষ্টা নকৰে। মইতো এইটো আপোনালোকৰ আজি যেনেকে 6000 মেছেজ, মোৰতো মোবাইলেই হেং হৈ গ'ল, মানে মোৰ হোৱাটছএপ মোৰতো খোলে নোখোৱা হৈ গ'ল, ইমানবিলাক মেছেজ, তো মই হতভম্ব হৈছোঁ গোটেইটো কাৰবাৰটো দেখি। তাৰমানে দেখিছোঁ আমাৰ অসমত নিযুক্তিৰ য'ত স্কোপ আছে মানে খুব কম, একদম সীমিত। আমাৰ যিসকল শিক্ষিত ছাত্ৰ ছাত্ৰী ল'ৰা ছোৱালী, আমি নিযুক্তিৰ ক্ষেত্ৰখন ইমানেই সংকুচিত যে আমি শিক্ষা আৰু পুলিচ এই দুটাৰ বাহিৰে যেন আমাৰ আৰু জাগা নাই। গতিকে ইয়াত চাকৰি নাপালে আমি বেলেগত কোনো চাকৰি নাপাম, তো এইটো বহুত মানে গম্ভীৰ আমাৰ কাৰণে এটা সমস্যা। গতিকে অকল মই এইটো চি টেট আসাম টেটৰ সমস্যা বুলি এতিয়া নাচাওঁ, মই অসম চৰকাৰক এইটো পৰামৰ্শ দিম, এজ এ হ'ল আমি এই গোটেইখিনি মানুহৰ সংস্থাপনৰ কি পৰিৱেশ আমি সৃষ্টি কৰিব পাৰোঁ, নিবনুৱাৰ ভৱিষ্যত এইটো ক্ষেত্ৰত আমি বিশেষভাৱে আমি কাম কৰিব লাগিব, আমি চিন্তা কৰিব লাগিব।